হোপুনে দিথকে হামরি মোতি মন থমকে তুমার মাতে খুনি হাসে থোমর ভাল পোযা কাহি গন্গা তুমাতে হানে বিলি তুমি হিরে সেইদিনা তেনেকে ক'ব নালাগিছিল ভাবিছা নাজানো কিন্তু মই যদি আহি নাপালোহেঁতেন কি হল হয় এবাৰ ভাবিছা দেউতা এয়া হ'ব নোৱাৰে তেওঁলোক ইয়াত কোনো পথ্য আহিব নোৱাৰে আৰু যদি আহেও মই ইয়াত নাথাকোঁ এতিয়া তুমি সিদ্ধান্ত ল'বা তোমাক কাক লাগে কি কৈছ তই এইবোৰ যি কৈছো বহুত ভাবি চিন্তি কৈছো কাৰণ একেখন ঘৰতে আমি একেলগে থকাটো সম্ভৱ নহয় আৰু ইমানে যদি তেওঁলোকৰ প্ৰতি তোমাৰ পুতৌ জন্মিছে বেলেগত ৰাখা ইয়াত নহয় কাৰণ ইয়াত মোৰ পত্নী থাকে ইয়াত মোৰ সন্তান থাকে সিহঁতক মই তেনেকুৱা এটা পৰিৱেশ দিব বিচৰা নাই তই কিয় একেটা কথাতে ইমান লাগি আছ বেলেগ নহলেও কমচে কম মোৰ প্ৰতি দয়া কৰি তই কথাটো বুজিবলৈ চেষ্টা কৰ তোৰ মাৰ ঢু পোৱাৰ পিছতে মই তেওঁক বিয়া কৰাইছিলোঁ আৰু সেই সময়ত আটাই সিদ্ধান্ত লৈছিলে তোৰ কাৰণে আৰু বায়ৰৰ কাৰণে আৰু সেই সিদ্ধান্ত মই মানি লৈছিলোঁ একমাত্ৰ তহঁত দুটাৰ মুখলৈ যায় মই মইতো নিজে প্ৰেম কৰি বিয়া কৰোৱা নাই মোৰ মনত যিটো তোৰ মাৰ প্ৰতি স্থান আছে সেইটো কোনেও লব নোৱাৰে কিন্তুলোকৰ প্ৰতি থকা দায়িত্বৰ পৰা মই পিছুৱাই থাকিব নোৱাৰো কাৰণ যিয়ে নহওক মই তেওঁক বিয়া পাতিছো আৰু দায়িত্ব পালন কৰিবই লাগিব এতিয়া এজন স্বামীৰ দায়িত্ব আৰু এজন পিতৃ দায়িত্ব দিন নো পাশে থাকি মরার আগত অন্তত ভুলবর সংশোধন করে যাব বি তই তোর দেতারক শান্তিত মরা তো নে কারবাক অন্যায় করার বোঝা এটা হ'ব দিয়া আহিবলৈ দিয়া কিন্তু দেউতা তেওঁক মোক মা বুলি মাতিবলৈ নিদিবা আগতে যেনেকে মই মাহী বুলি মাতিছিলো এতিয়াও মাহী বুলিয়ে মাতিম প্ৰণামীয়েও মাহী বুলিয়ে মাতিব তাইকো তুমি জোৰ নকৰিবা মা বুলি মাতিবলৈ অনি আৰ্চিলেও মাহী আইতা বুলিয়ে মাতিব ঠিক আছে বাৰু কিন্তু এতিয়ালৈকে সিহঁতি আহিম বুলি কোৱা নাই আৰু যদি আহিবলৈ মান্তি হয় সকলোবোৰ তই বিচৰাৰ দৰেই হ'ব মোৰ কাৰণে এইটোৱেই ডাঙৰ কথা যে গোটেইখিনি কথা তই মানি লৈছ ধন্যবাদ মনৰ অশান্তিতে মানি মই মোৰ বিশ্বাস সকলো ঠিক হয়ে যাবো মই আপনার প্ৰস্তাৱটো মানি লম কিন্তু এটা চৰ্তত কি আপুনি এতিয়া ইয়ালৈ আহক মই আপোনাৰ সন্মুখত কম অঁ ঠিক আছে মই মই গৈ আছো

দেউতাৰ সুখটো বেছি গুৰুত্বপূৰ্ণ তুমিও এটা কথা শুনিলোৱা তেওঁলোক আহিব হয় মই তেওঁলোকৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাৰাখো আৰু মই বিচাৰোঁ তুমিও একো সম্পৰ্ক নাৰাখিবা আৰো আঁতৰাই ৰাখিবা ঠিক আছে তুমি যিয়েই বিচৰা ক'ত আছে বাহিৰত আছেহি মই তাৰ ওচৰত সঁচাকৈ কৈছো মোৰ বেমাৰ হৈ আছিল নহয় সেইবাবেহে তোমাক নিব পৰা নাছিলো মই ইয়ালৈ কেৱল প্ৰতিশোধ ল'বলৈ আহিছো কেৱল প্ৰতিশোধ আৰু এই যাত্ৰাত মোক এজন শক্তিশালী বন্ধুৰ প্ৰয়োজন যি মোক সহায় কৰিব পাৰে তোমাক আজি লৈ যাম হ'বা সঁচাকৈ মোৰ বেমাৰ হৈ আছিল নহয় সেইবাবেহে তোমাক নিব পৰা নাছিলো মইছা কৈছা তোমাৰ বেমাৰ হোৱা নাই কবাই কোৱা শুনিছো নহয় তোমাৰ মূৰত কোনবা মাৰিছে কোনে মাৰিছে দেউতা

মোৰ জীৱনত বহুত ধুমুহা একেলগে পাৰ হৈ গৈছে প্ৰথমে মাক হেৰুৱালো তাৰ পাছত মাৰ পৰিচয় বিচাৰি ইয়ালৈ আহিলো আৰু তাৰ পাছত ৰণদীপৰ অত্যাচাৰৰ সন্মুখীন হলো সিমানেই অত্যাচাৰ কৰিলে যে ইয়াৰ পৰা পলাই যাবলৈ বাধ্য হলো তুমি চাগে ভাবিছা মই মামাৰ বিষয়ে কিয় এনেকৈ কৈছো আচলতে মামাৰ ৰূপত কংস প্ৰথমতে নিধি আৰু মোক মিছা কেছ এটাত ফচাই লকাপত ভৰাই থৈছিলে গুডি ৰাতি এই লকাপত সোমোৱাৰ পিছত সকলোৱে তেনেকেই কয় তহঁতৰ নিচিনা ছোৱালীক মোৰ জনা আছে আমাৰ বিজয়নগৰ কোট কোট সাপ্লাই দিও কো আকো মানে ইয়া আহিছো ইয়া পুৰি বলে আহিছো পুৰি বলে আহিছো না ড্ৰাগছ ব্যৱহাৰ কৰিব আহিছো আমাৰ সকলো বস্তু বাহিনী মানুহ লগাই ৰুমৰ পৰা উলিয়া পঠাইছে আপুনি মোক পাৰমিছন নলকে কেনে কো ব্যক্তি দলে দিব পাৰিছে আপুনি এইটো প্লিজ আপুনি ভালে ভালে ইয়াৰ পৰা যাওক দাদা আপুনি কি উলিয়া দিব মোক কেনে কো আপোনাক যাওক বুলি কৈছো নহয় যাওক আনকি এই যাত্ৰাত মোক সহায় কৰা মোৰ একমাত্ৰ বন্ধু নিহাল আচলতে সি মোৰ অকল বন্ধুৱেই নাছিল মই তাক ভাল পাই পেলাইছিলোঁ মই ইয়ালৈ কেৱল প্ৰতিশোধ ল'বলৈ আহিছো কেৱল প্ৰতিশোধ আৰু এই যাত্ৰাত মোক এজন শক্তিশালী বন্ধুৰ প্ৰয়োজন যি মোক সহায় কৰিব পাৰে কোৱা কৰিব মোক সহায় কোৱা কৰিবানে সহায় কৰি তিয়া তোমার সত্য টুকুয়া হল আপুনি আপনার সম্পত্তির আধা অংশ অভিমন্যুর নামত করব লাগিব

আপুনিতো জানেই ৰণদীপ আৰু অংকটৰ দৰে ই সাহসী নহয় সি বহুত দুৰ্বল মোৰ নিচিনা সেইকাৰণেই চাগে বহুত চেষ্টা কৰিও সি একো কৰিব পৰা নাই ভয় লাগে তালৈ মোৰ সি ইমানেই বেছি সৎ যে মানুহে তাৰ সততাৰ সুযোগ লৈ ঠগে বুঝে পাইছো সেইবোৰ একো নহয় অভিমন্যুক আমি তেনেকৈয়ে সৎ কৰি ৰাখিম আজিৰ পৰা তাৰ দায়িত্ব মই ললো তুমি অকণো চিন্তা নকৰিবা এতিয়া তোমাৰ স্বত্বটো কোৱা চৰ্তটো হ'ল আপুনি আপনার সম্পত্তিৰ আধা অংশ অভিমন্যুৰ নামত কৰিব লাগিব কি হল আপুনি নোৱাৰে নেকি তুমি কি এইবোৰ তুমি পাহৰি গৈছা নেকি যে মোৰ আৰু দুজন লড়া আছে ইফালে গংগাৰ ছোৱালী দুজনীওতো আমাৰ ঘৰতে আছে ভগৱানৰ কৃপাত মই ইমানখিনি উপাৰ্জন কৰিছোঁ যে অভিমন্যুৱে একো নকৰাকৈ গোটেই জীৱন চলিব পাৰিব কিন্তু আধা অংশ মই কেনেকৈ দিব পাৰিম কোৱা সেইটো বাকীবিলাকৰ লগত অন্যায় কৰা হ'ব সেইটো আপোনাৰ কথা কিন্তু সেইখন ঘৰলৈ যদি মই উভতি যোৱাটো বিচাৰিছে এয়াই মোৰ চৰ্ত চৰ্ত পূৰণ হ'লে যাম নহ'লে নাযাওঁ জোনাকি তুমি খুরে রাগী স্বর্গমরে রোদারি বী মন্থমকে তোমার মাতে শুনি সি থা মালপা আকাশী গঙ্গা তোমাতে মন দি আকাশী গঙ্গা আকাশী